মোক যদি কোনোবাই পটককৈ সোধে আটাইতকৈ বেছি স্মৃতিটো এটা ভয়ংকৰ স্মৃতি আছে আমাৰ ভয়ংকৰ দি আৰম্ভ কৰোঁ প্ৰথমতে আচ্ছা হ'ব একো নাই তো গল্ডিৰ বিয়া ঠিক হ'ল হোৱাৰ পিছত এদিন জাষ্ট এজ ইউজুৱেল ৰিং চেৰেমনি ডেট ঠিক হ'ল তেতিয়া গল্ডিৰ আছে এখন ৰঙা মাৰুতি কাৰ আৰু ৰঙা মাৰুতিখনত আমি 10-12জনো উঠোঁ কেতিয়াবা এতিয়া ভাবোঁ মানে আমি কেনেকৈ ইমান ডাঙৰবিলাক সোমাইছিলোঁ তাতে মানে ক্ষীণে আছিলোঁ নে কি মই ক্ষীণ আছিলোঁ তুমি অলপ ক্ষীণ আছিলা ইমান ক্ষীণো নহয় বাৰু তুমি অলমষ্ট একে আছে এতিয়াও আজি কিবা বছৰৰ পিছত দেখিছোঁ ইউ আৰ অলমষ্ট ছেইম একে আছা তেতিয়া খালি চুলিটো দীঘল আছিলে আমি 8-10জন মানুহ উঠিছিলোঁ মোৰো চুলি দীঘল তোমাৰ চুলি দীঘল তেতিয়া এই চুলি দীঘলটোৱে মানে আমাৰ দুইটাৰ এটা হেৰি আছিল মানে তো আমি ইয়াৰ পৰা আমাৰ ওলাওঁতে যে এজ ইউজুৱেল গল্ডি সদায় অহাকালি ৰাতিপুৱা 10টা বজাত ৰিং চেৰেমনি আছে গৰিমা গাৰ্গৰ লগত এতিয়া গৰিমা শইকীয়াৰ লগত তো তেতিয়া মোবাইল ফোন এনেকুৱা নাছিল যে আমাক অল টাইম ফোন কৰি কোনোবা সুধি থাকিব ক'ৰবাৰ পৰা ডিজি মিউজিকত ফোন কৰিলে গোলাঘাটৰ পৰাও আমি আহি আছোঁ ওলাই আছোঁ আমাৰ আকৌ ওলোৱা বুলি ক'লে কি আৰু ওলাই আছোঁ শব্দটোৱে বহুত দীঘলীয়া বহুত দীঘলীয়া আৰু ওলাই যে আছোঁ এইটোতে বহুত টাইম যায় আমাৰ ওলালোঁ আমি গৈ আমি কি পালোঁ এইটো জেগা ৰহাত চলি তেতিয়া ঘোৰ গুপ্তঘাতক আৰ্মিৰ অপাৰেশ্যন তেতিয়া আমাৰ গাড়ীখন ৰখালে আৰ্মিয়ে ৰখাই কথা নাই বতৰ নাই 4-5টামান আৰ্মিয়ে গল্ডিয়াৰ মোৰ দুইটা চুলি দীঘল একদম মাটিত এনেকৈ বহাই দিলে দুইটাকে দি মানে কুৱেশ্যন ক'ৰ পৰা আহিছা ক'ত যাবা ইমান ৰাতি তেতিয়া সেইখিনি সময়ত মানে হেৰি চলি আছিল ইমাৰ্জেঞ্চি অপাৰেশ্যন চলি আছিল তাৰপিছত আমি ক'লোঁ যে আমাৰ এটা হেৰি ঘৰত অনুষ্ঠান আছে জুবিন গাৰ্গ হয় আমি যাব লাগে নাই এনেকৈ নহ'ব আমাক তেওঁলোকক কেম্পত লৈ আমাৰ মূৰত বন্দুক লগাই দিছে মূৰত বন্দুক লগাই দিছে একদম বন্দুক লগাই গাড়ীত বহাই মোক আৰু জয়ন্ত পাত্ৰক জিপচিৰ পিছফালে বহাইছে তোমাক মাৰুতিখনতে লৈ গৈছে নহয় তোমাক নীতিশ কুমাৰে লৈ গৈছে নীলেশ তিৱাৰী নামটো আমালোকে বহুত দিনলৈকে সন্ত্ৰাস আছিল নীলেশ তিৱাৰী আছিলে গোটেই আপাৰ আছামৰ কমাণ্ডাৰ ইন চিফ আছিলে আৰ্মিৰ আৰু তেওঁ আকৌ মোক চিনি পায় তেওঁ চিনি পালে চিনি নোপোৱা হ'লে বেছি ভাল আছিলে চিনি পাই পেলাই মানে আমাৰ বিপদ বেছি হ'ল মানে জিন্তু বৰদলৈ তোমাৰ অনুষ্ঠানটোত তেওঁ মোৰ স্পেচিয়েল ছিকিউৰিটি আছিলে মই নজনাকৈ ছিক্ৰেটলি আছিলে